ধনশিৰি মহকুমাৰ সৰুপথাৰত ঘৰুৱা শ্ৰমিক সপ্তাহ আৰম্ভ কৰা হয়। চেণ্টাৰ ফৰ ডেভেলপমেণ্ট নামৰ বেচৰকাৰী সংস্থাটোৱে 10 জুনৰ পৰা 16 জুনলৈ উক্ত সপ্তাহটো ঘৰুৱা শ্ৰমিক সপ্তাহ হিচাপে পালন কৰি আহিছে। সংস্থাটোৰ উদ্যোগত সৰুপথাৰৰ কুশল ভৱনত ঘৰুৱা শ্ৰমিক সপ্তাহ আৰম্ভ কৰা হয়। অনুষ্ঠানটোৰ আৰম্ভণিতে বন্তি প্ৰজ্বলন কৰা হয়। অনুষ্ঠানটিৰ আন্তৰে চেণ্টাৰ ফৰ ডেভেলপমেণ্টৰ ফিল্ড এনিমেটৰ ভিক্টৰিয়া চাংগাই, সংস্থাটোৰ কোঅৰ্ডিনেটৰ জেচিন্তা খালকো উপস্থিত থাকি সংস্থাটোৰ বিষয়ে উপস্থিত ঘৰুৱা শ্ৰমিকসকলক অৱগত কৰে। অনুষ্ঠানত উপস্থিত থকা শ্ৰমিকসকলৰ অধিকাৰ, প্ৰাপ্য মজুৰি, ঘৰুৱা শ্ৰমিকসকলৰ ছুটী আদিৰ সন্দৰ্ভত অৱগত কৰে। উল্লেখ যে উক্ত অনুষ্ঠানটোত সৰুপথাৰ জিলা পৰিষদৰ সদস্য লেডিয়াছ স্বপ্ন অতিথি হিচাপে আগ্নেছ খান্না উপস্থিত থাকি বক্তৃত্ব আগবঢ়ায়। উল্লেখ যে উক্ত অনুষ্ঠানটোত প্ৰায় অৰ্ধশতাধিক ঘৰুৱা শ্ৰমিক উপস্থিত থাকে। জনাইছোঁ, বিশেষকৈ আজি আমি গ্লোবেল ৱাইজ ডমেষ্টিক ৱৰ্কাৰ্ছ ডে আমি পালন কৰিছোঁ আৰু এই ডমেষ্টিক ৱৰ্কাৰ্ছ দিনা আমি এইটোকে মনত পেলাব বিচাৰিছোঁ যে ডমেষ্টিক ৱৰ্কাৰ্ছ যিটো মান মৰ্যাদা পাব লাগে তেওঁলোকে পাব লাগে আৰু চৰকাৰে যে মৰ্যাদা মজুৰি পোৱাৰ ব্যৱস্থা কৰে যেন ইয়াকে আমি আমাৰ ফালৰ পৰা বিশেষ আমি দাবী জনাইছোঁ। আৰু বিশেষকৈ আমাৰ যিসকল উইকাৰ ছেকশ্যনৰ মহিলাসকলে আছে, মহিলাসকলে বিভিন্ন কামত তেওঁলোকে জড়িত হৈ আছে আৰু তেওঁলোকে পৰিয়ালবিলাকত কাম কৰিবলৈ যায় কিন্তু তেওঁলোকে উচিত যিটো মজুৰি পাব লাগে তেওঁলোকে উচিত মজুৰি নাপায়। আৰু ইয়াকে আমি ক'ব বিচাৰিছোঁ যে তেওঁলোকে যাতে উচিত মূল্য পায় আৰু তেওঁলোকৰ জীৱিকা স্বাৱলম্বীভাৱে চলাই নিব পাৰিব, এয়ে আমি কামনা কৰিছোঁ। আৰু আমাৰ যিসকল এন জি অ'ই ইনিচিয়েটিভ লৈছে আৰু এন জি অ'ৰ যোগেদি আমাৰ মহিলাসকলো যথেষ্ট সজাগতা হৈ সৰুপথাৰৰ পৰা পৰাণ গোস্বামীৰ ৰিপৰ্ট, অসম আদিত্য।